ৰাঘৰণীসকল কষ্ট লাঘৱ কৰাৰ কাৰণে আমি অক্ষয় পাত্ৰক ভাত ৰন্ধাৰ দায়িত্বটো দিব বিচাৰিছোঁ। আৰু অক্ষয় পাত্ৰৰ জৰিয়তে আমি কামৰূপ আৰু যোৰহাট এই দুয়োখন জিলাত আমি সুন্দৰভাৱে মিড ডে মিল দিছোঁ। গতিকে ৰান্ধনি সহায়িকা তেওঁলোক যেনেধৰণে আছে তেওঁলোক তেনেধৰণেই থাকিব, তেওঁলোকৰ যি মাননি পায় মাননিটো পায়ে থাকিব। এতিয়া ভাত ৰান্ধিব লগা হৈছে, অক্ষয় পাত্ৰৰ স্কিমটো ইন্ট্ৰডিউচ হ'লে তেওঁলোকক হট কুক মিল ইয়াতে আনি দিব, সেইখিনি বিলাই তেওঁলোকক ছাত্ৰ ছাত্ৰীসকলক খুৱাবলৈ। ৰাঘৰণীসকলৰ কষ্ট লাঘৱ কৰাৰ কাৰণে আমি অক্ষয় পাত্ৰক ভাত ৰন্ধাৰ দায়িত্বটো দিব বিচাৰিছোঁ। আৰু অক্ষয় পাত্ৰৰ জৰিয়তে আমি কামৰূপ আৰু যোৰহাট এই দুয়োখন জিলাত আমি সুন্দৰভাৱে মিড ডে মিল দিছোঁ। গতিকে ৰান্ধনি সহায়িকা তেওঁলোক যেনেধৰণে আছে তেওঁলোক তেনেধৰণেই থাকিব, তেওঁলোকৰ যি মাননি পায় মাননিটো পায়ে থাকিব। এতিয়া ভাত ৰান্ধিব লগা হৈছে, অক্ষয় পাত্ৰৰ স্কিমটো ইন্ট্ৰডিউচ হ'লে তেওঁলোকক হট কুক মিল ইয়াতে আনি দিব, সেইখিনি বিলাই তেওঁলোকক ছাত্ৰ ছাত্ৰীসকলক খুৱাবলৈ।